গুৱাহাটী মহানগৰীৰ দুগৰাকী যুৱতী, এগৰাকীৰ নাম কৰিশ্মা, আনগৰাকীৰ নাম তানবীৰ। কৰিশ্মা আৰু তানবীৰে বিবাহ পাশত আবদ্ধ হ'ব, তাৰ বাবে দুয়োৰে মাজত এনগেজমেণ্ট অৰ্থাৎ আঙুঠি পিন্ধোৱা হৈছে। ইয়াৰে চাওক, এজন আছে অলপ ল'ৰাৰ বেশভূষ ধাৰী, এওঁ হৈছে তানবীৰ আৰু ইগৰাকী হৈছে কৰিশ্মা। কৰিশ্মা আৰু তানবীৰৰ মাজত প্ৰেমৰ সম্পৰ্ক, এওঁলোকে বিবাহ পাশত আবদ্ধ হোৱাৰ সিদ্ধান্ত গ্ৰহণ কৰিছে। কেমেৰাৰ সন্মুখত এওঁলোকে কথা ক'বলৈ লাজ কৰা নাই। গুৱাহাটীত দুগৰাকী যুৱতী প্ৰেমত মত্ত হৈছে আৰু দুই সিদ্ধান্ত লৈছে ইজনে সিজনক বিবাহ কৰিব। ইয়াৰ পূৰ্বে কালিৰ দিনটোত তেওঁলোকৰ এংগেজমেণ্ট অনুষ্ঠিত হৈছিল। তেওঁলোকৰ এংগেজমেণ্টৰ এই অনুষ্ঠান মন কৰক। এই দুই যুৱতীৰ মাজত প্ৰেমৰ সম্পৰ্ক গঢ় লৈ উঠিছিল। প্ৰেমৰ সম্পৰ্ক গঢ় লৈ উঠাৰ পিছত ইজনে সিজনক সিদ্ধান্ত লৈছিল যে দুই বিবাহ পাশত আবদ্ধ হ'ব। এইদৰে ইজনে সিজনক আঙুঠি পিন্ধাই, পুনৰ কৈছোঁ, দৰাৰ নাম তানবীৰ আৰু কইনাৰ নাম কৰিশ্মা। তানবীৰ আৰু কৰিশ্মাৰ মাজত একেলগে কাম কৰিছিল। কাম কৰি থকাৰ মাজতে দুয়োৰে প্ৰেমৰ সম্পৰ্ক গঢ় লৈ উঠে আৰু দুই সিদ্ধান্ত গ্ৰহণ কৰে বিবাহ পাশত আবদ্ধ হোৱাৰ। আৰু এইদৰে ইগৰাকীয়ে আনগৰাকীক আঙুঠি পিন্ধাই ছোৱালীয়ে ছোৱালীৰ মাজত বিবাহ কাৰ্য সম্পন্ন হোৱাৰ এই ঘটনা সংঘটিত হৈছে। আজি দুয়োকে সাক্ষাৎ কৰিছিল আমাৰ সাংবাদিকে। আমাৰ সাংবাদিকৰ কেমেৰাৰ সন্মুখত তেওঁলোকে কি কৈছিল সেয়া শুনক। আমি কৰিলোঁ ইয়াতে গুৱাহাটীতে কৰিলোঁ, পাৰপেল ইউ ইভেণ্টত তাতে বুক কৰি পেলাই তাতে হ'ল আমাৰ একচুৱেলি। যি চিনাকি যিটো এংগেজমেণ্ট কৰিলা, তোমালোকে কিছুদিন পিছত আকৌ বিবাহ কৰিবা, গতিকে যিহেতু তোমালোকৰ চিনাকি কেতিয়াবা আৰম্ভণি, প্ৰেমৰ আৰম্ভণি কেতিয়াৰ পৰা? হয়, প্ৰেমৰ আৰম্ভণি আমাৰ হ'ল আজি 3 বছৰ পাৰ হৈছে আৰু। তো প্ৰথম আমাৰ আৰম্ভণিটো হ'ল যোৱাটোৰ পৰা, আমি তেতিয়া লগ পাইছিলোঁ তাতে এন জি এখনত, আমি কাম কৰি আছিলোঁ দুইজনী তাতে। তাৰপাছত মোৰ ভাল লাগিছিলে আৰু, তেতিয়া তাইক প্ৰপ'জ কৰিছিলোঁ, তাই একচেপ্ট কৰা নাছিলে একচুৱেলি। তাৰপাছত লাহে লাহে তাই কথা পাতিব ধৰিলে মোৰ লগত, ভাল লগা হ'ল। তাৰপাছত তাইও মোক গুৱাহাটীলৈ পঠালে যে তুমি যোৱা তালৈকে যোৱা, ইয়াত থাকিতো নহ'ব, তাত গৈ কিবা ভাল কাম এটা কৰা, কৰি পেলাই তেতিয়া কিবা এটা বেলেগ হ'ব পাৰিবা, লাইফটো ছাকচেছ হ'ব পাৰিবা, তেনেকৈ ক'লে। কমিলে তাই মোক পঠালে, তাৰপাছত কথা পাতি থাকিলোঁ। তাৰপাছত তাইও আহিলে, অহাৰ পাছত ভাল লগা হ'ল আৰু, তেনেকুৱা ভাল পোৱা হৈ গ'ল একচুৱেলি। কিমান দিনৰ প্ৰেম? আমাৰতো একচুৱেলি মোৰ ক'ব গ'লে মই 20 চনতে তাইক প্ৰপ'জ কৰিছোঁ, 20 চনৰ পৰা মই তাইক ভাল পাওঁ। তুমি কোনটো কৰ্মক্ষেত্ৰত জড়িত ক'ব বিচাৰিবা নেকি? হয়, মোৰ কৰ্মক্ষেত্ৰটো হ'ল, মই এন জি অ' এটা আছে একচুৱেলি, ঘৰুৱা নাৰ্ছিং সেৱা। কিছুমান ধৰক পেচেণ্ট থাকে, বেড ৰিলেটেড পেচেণ্ট, এতিয়া আমি পেচেণ্টবিলাক কণ্টেক্টত লৈ পেলাই আমি কেয়াৰটেকাৰ প্ৰভাইড কৰোঁ মাহিলী কেয়াৰ কৰিবৰ কাৰণে। তাৰপিছত কিছুমান পেৰেলাইচিছ, স্পণ্ডেলাইটিছ কিছুমান পেচেণ্ট থাকে, তেনেকুৱা আমি ধৰক নাৰ্ছ প্ৰভাইড কৰোঁ। আৰু কিছুমান ধৰক গাঁৱলীয়া ক্লাছ 9 পাছ 10 পাছ তেনেকুৱা থাকে, আজিকালিতো চাকৰি গম পাইছে, প্ৰাইভেট জব এটা কৰিবলৈও কোৱালিফিকেশ্যন লাগে, চেলাৰি ইমান নাই, তেনেকুৱা ছোৱালী আমি আনো, আনি পেলাই তুমি এতিয়া মানে এটা এন জি অ'ত তুমি কৰ্মৰত, শিকাই মেলি তেনেকৈ কামত দিওঁ, তেনেকৈ এন জি অ' এটা চলাই আছোঁ আৰু। তুমি কেনেদৰে চোৱা তোমালোকৰ সম্বন্ধটো, যেতিয়া তোমাৰ এটা সাহসী তুমি সিদ্ধান্ত লৈছা, এওঁ প্ৰপ'জ কৰাৰ বিষয়ে কি ক'বা? প্ৰথমতে যেতিয়া প্ৰপ'জ কৰিছিলে কি কেনেকুৱা ধৰণৰ চিন্তা আহিছিলে তোমাৰ মনত? হয়, তানবীৰে যেতিয়া মোক প্ৰপ'জ কৰিছিলে, মই তেতিয়া মই মানি ল'ব পৰা নাছিলোঁ। তেতিয়া মই এটাই ভাবিছিলোঁ যে ছোৱালীয়ে জানো ক'ৰবাত মানে ভালপোৱা হ'ব পাৰে। মই তাইক সদায় ফ্ৰেণ্ডৰ দৃষ্টিৰে চাইছিলোঁ। তাইৰ লগত মই যেতিয়ানৰ পৰা, বা তাই গুৱাহাটী আহি গৈছিলে, গুৱাহাটীত মই পঠাই দিছিলোঁ। গুৱাহাটীত আহি যোৱাৰ পাছত ময়ো আহি গৈছিলোঁ গুৱাহাটীত। গুৱাহাটীত অহাৰ পাছত আমি একেলগে থাকিলোঁ। তাই মোক বহুতখিনি সন্মান কৰে, বহুতখিনি কেয়াৰ কৰে। তাইৰ লগত মই একেলগে আজি 4 বছৰ আছোঁ। 4 বছৰ একেলগে? হয়, মই ঘৰৰ মানুহক ক'ব বিচাৰিছিলোঁ যে মই তানবীৰৰ লগত বিয়া পাতিব বিচাৰিছোঁ, বা তানবীৰক মই ভাল পাওঁ, তানবীৰক এৰি থাকিব নোৱাৰোঁ, তেনেকৈ মই মাহঁতক বুজাব বিচাৰিছিলোঁ। কিন্তু মাহঁতো বুজি নাপায়, বা আমি বাচ্চাই কি বিচাৰে সেইটো বুজি নাপায়, সেইকাৰণে